স্মৃতি মাটি বেশি হলু আমি নগরিয়া শহরে সাধু কথা ফ্লেটে ফ্লেটে জীবন গাথা এ নলবেইরা বর্মনে হের ফের করিলে উজনি কগোয়ে হেংদাংখন লয় কবি প্রেমানন্দয় কবিতা শুনালে সোসাইটির পাবলিকে মস্ত কামুর খায় হে আকালে ভরালে সুখতে দুখতে জীবন চলি যায় শান্তি অ্যাপার্টমেন্ট শান্তি অ্যাপার্টমেন্ট শান্তি অ্যাপার্টমেন্ট আমার শান্তি অ্যাপার্টমেন্ট শান্তি অ্যাপার্টমেন্ট সাইকেলৰ যে টায়াৰ থাকে তাৰে ভিতৰত যে টিউব থাকে কে তেনেকে তাৰ জিভাখন টিউব টানাদি টানি উলিয়াই লৈ আহিম ছাগলে নাখায় কি আৰু পাগলে নবকে কি মিনু তুমি এনেকুৱা এজনী লাও যিয়ে পাতৰ তলত নহয় পাতৰ ওপৰত থাকে চুপ থাকা ঐ এইবোৰ কথা মই একেবাৰে বিশ্বাস নকৰোঁ হেৰ কোনোবাই কাৰোবাক ফ্ৰীতে ছিংগাপুৰ ফুৰাবলৈ নিব নেকি কচোন আৰু তই মাৰক এইবোৰ কথা একেবাৰে নক'বি নহ'লে মাৰে মোৰ মূৰটো চুবাই খাব কেলে মাৰ জোৰত পৰি আমাকো ফুৰাব লাগিব বুলি ভয় খাইছা তুমি হয়নে নহয় ঐ অমুকা ভয় কৰা মানুহ নহয় স্বৰ্গৰ পৰা হাতত হেংদাং লৈ সোণৰ জখলাৰে নামি অহা মানুহ আমি তুচ্ছ তাচিল্য কৰি কথা ক'বলৈ সাহস ক'ত পালি সঁচা কথাটো কোৱাৰ কাৰণে গাত লাগিল নহয় জানো এইবাৰ তুমিও আমাক ক'ৰবাত ফুৰাব নিব লাগিব হ'ব দে নিম শিৱসাগৰৰ মোমায়েৰৰ ঘৰৰ পৰা ফুৰাই নিমগৈ দেই শিৱসাগৰলৈ যোৱাটো কি ফুৰিব যোৱা হ'ল নেকি ঐ গুৱাহাটীৰ পৰা শিৱসাগৰলৈ ৰাতিটোৰ যাত্ৰা অলপ দূৰ ফুৰাবলৈ নিয়া হ'ব নেকি অ' দেউতা কি হ'ল কথাটো নকওঁ আৰু ক'লে তোমাৰ গাত লাগিব ই মোক কাট মাৰি কথা ক'ব পৰা হ'ল মাক চব মাকৰ দৰে হ'ল ঐ ময়ো চিধা কৰি আছো দুইটাকে ৰ পইচাখিনি ক'ৰ পৰা কেনেকৈ মেনেজ কৰিছোঁ এক ভগৱানেহে জানে বৰ কষ্ট হৈছে অ' মিনু তুমি বেয়া নোপোৱা যদি মোৰ কাৰণে নেমু পানীৰ গ্লাছ লৈ আনাচোন হ'ব আগতে গণ্টি কৰি লোৱাচোন ছিংগাপুৰ যোৱাৰ পিছত এই সকলোবোৰ কষ্ট নোহোৱা হৈ যাব মোৰ হিচাপত এতিয়াও 5,000 টকা এটা কম আছে অ' মিনু হৈ যাব সেইটো মই মেনেজ কৰিম তুমি মেনেজ কৰিবা ক'ৰ পৰা মেনেজ কৰিবা ৰিমলি তুমি দাদা বৌ এট লাষ্ট 5,000 এটা মেনেজ হ'ল আৰু থেংক ইউ বহি লোৱাচোন অঁ তোমাক বহুত বহুত থেংক ইউ দেই ৰিমলি বিচৰাৰ লগে লগে যে টকাকেইটা দিলা হ'ব বৌ আপুনি ফাৰ্ষ্ট টাইমৰ বাবে টকা ধাৰ খুজিছে মেনেজ নকৰিলে কথাটো বেয়া হ'ব নহয় ৰিমলি ছিংগাপুৰৰ পৰা তোমালৈ ভাল ভাল কাপোৰ দুযোৰমান লৈ আহিম দেই হ'ব আপোনালোকে মৰমত দিলে ল'ম বাৰু কিন্তু টকাকেইটা ফুৰি অহাৰ পিছদিনাখনে ঘূৰাই দিব দেই এই সেই টকাটো ৰিস্ক বৈহে কিন্তু দেই হ'ব মই দিম বাৰু এই টকাটো ৰিস্ক মোৰ ঠিক আছে বৌ ভিডিঅ'কেইটা কৰিবলৈ নাপাহৰিব দেই হ'ব হ'ব মই ভিডিঅ' কৰি আনিম তুমি টেনশ্যনেই নল'বা চাহ কফি কিবা এটা খোৱা হেৰা যোৱাচোন দুকাপ কফি বনাই আনা অ' মিনু আলহীৰ আগতনো মোক কিয় চাহ বনাবলৈ কোৱা তুমিওতো বনাব পাৰা কিনো ফুচফুচাই আছা যোৱা না যোৱা বাৰু ৰিমলি আৰু কোৱাচোন মোৰ মতে হাজৰিকা দা সঁচাকৈ কিবা বিপদত পৰিছে আৰু অকল আপোনাকে বিচৰা নাই নহয় বৰ্মন দা গগৈ দা সিং দা চবৰ পৰাই পইচা ধাৰ লৈ বিচাৰিছে তই কেনেকা গম পালি সকলোৱে আলোচনা কৰি থাকোঁতে মই শুনিছো নহয় বৰ্মন দা হাতৰ বৌ বোলে অলৰেডি পইচা ধাৰ লৈ দিলেই আচল ঘটনাটো কি মই একো ধৰিব পৰা নাই এই যে হাজৰিকাই সকলোৰ পৰা পইচা ধাৰ লৈ বিচাৰি আছে নিশ্চয় কিবা খেলি মেলি আছে যে জগত কৈ থলোঁ নহয় হে মানে হাজৰিকা দাৰ ফেমিলি বোলে ছিংগাপুৰ নে ছুইজাৰলেণ্ড ক'ৰবাত ফুৰিব যাব সেইকাৰণে পইচা বিচাৰি আছে আৰু এইবিলাক খৰচাও আছে দিয়কচোন ঐ সিহঁতে ছিংগাপুৰ যাব আমি কিয় পইচা দিমে কিবাটো তাকেইতো তেওঁলোকে এনজয় কৰিব তাত আৰু পইচা আপোনালোকে ধাৰে দিব এইটো কি কথা মই অধিকাৰীহঁতক ক'ব লাগিব
নহলে অধিকারী ধার দিয়ার পিছত যদি না পায় উল্টা অধিকারী মুখে কামড় দিব। তেনহলে আপনি এটা কাম করুন, আপনি অ্যানাউন্স করে দিয়ক যে হাজরিকা কোনো পয়সা ধার লই দিব না লাগে। মই জি কইছো হেটু করক। তই মোক শিকাব নালগে, মই কি করবা লাগে মই ভালদরে জানো। হব দিয়ক, আপনার ভাল কথা কলেও বেয়াই পায়, আপনার কথা কোয়াতকে নকোয়াই ভাল। কি কথা কলি তই মোক কথা শিকাবাই সা উঠ উঠ বলে কইছো না উঠ। একলগে বইভা পাই সাজ পাইছি, ওই বেশি কথা নকবি, এনেকে সুকু সুকু কথা নকবি কৌছলুম মই। শুন হাজরিকার কথাটো তই জাক জাক পাওয়া কবি, আর মই তো লোক পালে কমে বুঝি পালি না হয়, এতিয়া বহি থাক। টেম পাত দেখব আহে, দরমাহাতো বরুয়ার কথা কলে কোনো গুরুত্ব নাই। এই সময়ত কোন আহে ও? না না না, অলপ চাহপাত চুবাই লওঁ ৰ। ওকে কোন ও অধিকারী? মই দিলে নেকি? চারি বছর মান আগতে দিলু, আর চব্বিশত আকৌ দিম। কি ভূত হই, মই হিটু কথা কোৱা নাই তো। টাকাটো দিলাক নেকি? টাকা কাক? হাজরিকাক। হাজরিকাই টকা ধারলৈ বিচাৰি আহিছিল নেকি? খুইছিল নিদিলু, কারণ রাতি ট্রেনজেকশন মই অকল লোহার গ্রিল খলন লগতে করো, বাকি কারো লগতে নকরো, এইখানে নিদিলু। খুব ভাল কাম করিছে, মই তো সকলকে এপার্টমেন্টত জনাই দিছো, শেষত আপনার জনাব আহিলো। ইস্তো কিবা ডুপ্লিকেট ডুপ্লিকেট যেন লাগিছে। সিঙ্গাপুর ফ্রিজ যাম বলে কই এনেকে ঘরে ঘরে পয়সা বিচারি ফুরাটো বা লজার কথা নয় না? মোর তো গোটেই কেসটুই বেলেগ বেলেগ যেন লাগিছে। জি হয় হয়ে থাকব, বাদ দিয়ক। তাকেই তো, ওরে রয়েছে যে যাও, কিবা খাবো পানি সানি কিবা? এই নাখাং নাখাং, ইন্স্যুরেন্স করিব নহল যেতিয়া বস্তুটো মই নালারুয়ে বাদ দি দিলো। মোর আকো ইন্স্যুরেন্স আছে যে, এখানে মই মইতো নাখাওঁ। ই জানো জানো, আগর পরেই জানো, মনে মনে মারি থাকে বুলি। এটা সরুকে পেক হব নেকি? সরুকই পেক এটা নহব, যাও পো। যিহে করুণ চাউনি দি থৈ গল, এইখন মুখ লৈ কোনোবা গেলামালৰ দোকানত গলে বাকী কৰি বহুত বস্তু আনিব পৰা যাব। তোমাৰ সেই ফৰেন ট্ৰিপ বিয়া কেইটাই মোক হোৱাটছআপ ফোন কল সবতে ব্লক কৰি থৈছে, মই এতিয়া কণ্টেক্ট কৰিব পৰা নাই। কি শেষ কৰি পেলালা তুমি, এতিয়া মই কি উত্তৰ দিম বাৰু? তুমি যি উত্তৰ দিয়া দিবা, কিন্তু মই এতিয়া মানুহৰ ধাৰবোৰ কেনেকৈ মাৰিম? তুমি মোক ছেটে ইণ্ডিয়া আনলিমিটেড বনাই পেলালা। আরে মোর নাম্বারটা ব্লক করে দিছে যে, ও হোয়াটসঅ্যাপটা ব্লক করে থাকছে দেখুন, মই এটা কন্টাক্ট কেনেকে কইম? মিনু, ও মিনু, মিনু সব খে সব খে। কি হলো ইমান চিওর বখর কিয় কইছ? তোমার পাল্লাত পড়ি মই এটা সুইসাইড করবলগে অবস্থা হইছে। কি হইছে খুলি কোয়াছন? কি খুলি কব লাগে? তোমার সেই ফরেন ট্রিপ বিয়া কেটা মোক হোয়াটসঅ্যাপ ফোন কল সবতে ব্লক করে থাকছে, মই এটা কন্টাক্ট করব পোয়া নাই। কি হে ভগবান, সব তুমি, তুমিয়ে গন্ডগোল করছা। পঠিয়ার আগতে এবার তো উঠিব পারিলা হাতেন, মিনু পঠিয়াও নে? ও তার মানে এতিয়া মূর গাঠে দুঃখ হল, সময়ের লগত বহুত কথা আছে, শেষ করে পেলালা তুমি, এতিয়া মই কি উত্তর দিম বাৰু? তুমি যি উত্তর দিয়া দিবা, কিন্তু মই এতিয়া মানুহৰ ধাৰবোৰ কেনেকৈ মাৰিম? তুমি মোক সেটে ইণ্ডিয়া আনলিমিটেড বনাই পেলালা।
বেয়া নাপাব দেই, দরজাখন খোলা আছিল কারণে সুমাই আহিল। হেৰি যে মই মোৰ গোপ্ৰটো দি পঠিয়াম, আপুনি ভালকৈ ভিডিঅ' বনাব দেই, পাৰিবনে? পাৰিব পাৰিব, কিয় নোৱাৰিব, মই যে এতিয়া মৰিম সেইটো ভিডিঅ' দিয়ে তেওঁ প্ৰথম আৰম্ভ কৰিব পাৰিব। কৈ পেলালা মোক, কি হৈছে মানে এনেকুৱা কথাবোৰ কিয় কৈছে হাজৰিকা দা? মই ক'লে বৈৰাই কথা নুশুনে, সেইকেইটা ফৰ্ড আছিল, আমাৰ চব টকা পইচা লুটি আমাক বৰবাদ কৰি পেলালে। কি, মই ভাবিছিলো এনেকুৱা কিবা এটা হ'ব বুলি। তুমি ভাবিছিলাই যদি কিয় টকা ধাৰে দিছিলা? নহয় মানে দাদা, হেৰি যে মানে ধাৰ দিয়া টকাকেইটা সোনকালে পালে ভাল আছিল। ৰবা, মই সোনকালে দিয়াৰ ব্যৱস্থা কৰি আছো। অঁ, কিন্তু আপোনালোক ভাল ফুচিলে দেই। ৰ'ব, মই ছ'চাইটিৰ সকলোকে কথাটো কৈ দিওঁগে। ওৰা, বুজ পতা নাই ৰবা কথাটো সকলোকে ক'বলৈ, মনে মনে থাকা। ঠিক আছে, হেৰি যে টকাকেইটা সোনকালে পালে ভাল আছিল আৰু, মই আহোঁ দিয়ক। হেল্ল' ৰঞ্জিতা, ৰঞ্জিত দা, অ ইমান লৰা লৰি কৈ কলৈ যায়? এই থানাৰ পৰা আহোঁ। থানাৰ পৰা? থানালৈ আকৌ কিয়? থানালৈ কিয় ন, ভাবিছোঁ এই গাৰ্লফ্ৰেণ্ডজনীকো থানালৈ মাতি তাতে পাৰ্টি এটা কৰি আহিম বুলি ভাবিছোঁ। ইমান ফটো আমি কিয় কৰে হে? তই ওপৰত কি হৈ আছে একো গম নাপাওঁ হে? হাজৰিকা গ'ল। অ ছিংগাপুৰ গ'লেই মানে? কি মানুহে, যোৱাৰ সময়ত এখন মাতো দি নগ'ল হে? এই হাজৰিকাৰ টকা সকলো গ'ল। তাৰমানে ইমানবোৰ টকা যে ধাৰলৈ লৈছিল চব লুটি লৈ গ'ল? এতিয়া একো খবৰ খাতি নাই, হাজৰিকাৰ মূৰত পানী ঢালিবলগীয়া অৱস্থা। সেইকাৰণে ভাবিছোঁ মই পুলিচক খবৰ এটা দি আহোঁ। সেইকাৰণে ৰঞ্জিত দা কি জানে, যিকোনো কাম কৰাৰ আগতে ভাবি চিন্তি কৰিব লাগে। মই এইবিলাক দুই নম্বৰী কামৰ পৰা দূৰতে বিদূৰ হৈ থাকোঁ। পিছে জানো দিয়ক, আপোনাক আৰু মই নেজানোনে, আপুনি আকৌ দুই নম্বৰী ধান্দা কিয় কৰিব? মই ভালকে জানো নহয়। ভালকে জান ন, তই মোৰ বিষয়ে ইমান জানি মোক মহাপুৰুষ বনাব নালাগে। বেটা, দুই নম্বৰী ধান্দা নকৰে, পুলিচে তোক আকৌ কোনদিনা ইয়াৰ পৰা লৈ যায় ঠিক নাই, আধা জীৱন তাৰ লগবতেই গ'ল, সি মোক কথা শিকাব আহে। মিনু, এতিয়া কান্দি কাটি থাকি একো লাভ নাই, যি হৈছে চব তোমাৰ কাৰণেই হৈছে। হ'ব, এতিয়া মোক দুখ দি থাকিব নালাগে, কি কৰিব পাৰি সেইটোৱে চিন্তা কৰা। ছাৰ, আপুনি, আপোনাক আকৌ কোনে খবৰ দিলে? এইবিলাক খবৰ বিয়পিবলৈ বেছি দেৰি নালাগে নহয় হাজৰিকা। আহকচোন বহি লওক, বহক। ৰঞ্জিত, ছাৰক খবৰ দিবলৈ ৰঞ্জিত দাক ময়ে ক'লো। ভালেই কৰিলা ইমলি, ছাৰ এতিয়া কি কৰিলে ভাল হ'ব, আপুনিতো সকলোবোৰ গম পালেই। মই এটা কথা বুজি পোৱা নাই, আপুনি ইমান জানি শুনিও কেনেকৈ ইমান অন্ধ হ'ব পাৰে বাৰু? মই এওঁক কৈছিলোঁ কিন্তু এওঁ বুজি পোৱা নাই। হ'ব, এতিয়া মোৰ ওপৰত দুখ জাপি দিব নালাগে। বৌ, কাজিয়া পেচাল কৰাতকৈ কি কৰিলে ঠিক হ'ব সেইটো ভাবক। আপোনাকনো ফ্ৰীতে কোনোবাই ছিংগাপুৰ নিবনে? সেইকাৰণে মানে মালডাল অলপ নহয় মানে ব্ৰেইনটো অলপ ইউজ কৰিব বৌ। এতিয়া উপায়টো বেলেগ নাই, এই দুমাহত এনেকুৱা ফ্ৰড কেছ আমাৰ আউটপোষ্টত 20টাতকৈও বেছি ৰেজিষ্টাৰ হৈছে, সেইবাবে কাইলৈ আপোনালোক থানালৈ আহি সকলোখিনি মোক দি যাওক, মই চেষ্টা এটা কৰি চাম। ছাৰ, টকাবোৰ ঘূৰাই পোৱাৰ কিবা এটা চান্স আছেনে? মই এতিয়া একো গেৰাণ্টি নিদিওঁ, কেৱল নিজৰ লগতে আনকো সাৱধান কৰক, মোবাইলত অহা যিকোনো মেছেজৰ লিংকত পটককৈ ক্লিক কৰি নিদিব, ফোন আহিলে বেংকৰ ডিটেইলছ বিচাৰিলে কোনো কাৰণতে নিদিব, উচিত প্ৰমাণ পোৱাৰ পাছতহে সকলোবোৰ ডাটা দিব, বুজিলেতো? বুজিলোঁ, সকলোবোৰ বুজিলোঁ, আমি কাইলৈ থানালৈ গৈ আছোঁ। ঠিক আছে, তেতিয়াহ'লে মই উঠোঁ। অঁ, কাইলৈ যাব। মই অকণ আগবাঢ়ি আহক। মোৰ বহুত ডাঙৰ ভুল হ'ল, মোক ক্ষমা কৰি দিবা, মোৰ কাৰণে আজি। হ'ব, এতিয়া ধাৰবোৰ কেনেকৈ মাৰিব পাৰি সেইটো চিন্তা কৰা। বৌ, মোৰ পইচাকেইটা দুদিনমানৰ পাছত দিলেও হ'ব দিয়ক, প্ৰথমে আনৰ ধাৰবোৰ মাৰি লওকচোন।
তার মানে আজি পৰা আমাৰ কিবা দরকার হলে তোমাক কামত লগাব পাৰিম এইটোৱেট মানে ৰাতি পোৱা আন্তা পোৱা ৰাতি আন্তা লকে ফুল সার্ভিস মই কে টাকা আক কে টাকা এ নারেনো জগত টেম্পোরারি কে রাখিছো হি কামত বিরাত ফাংফুং না একদিন থাকে দুদিন না থাকে হে কারণে তার কাম বিলাক ইয়ে সোয়াসিতা করিব তার মানে কে টাকা ও হেটু ই কামর বিরাত চিনচিকার চিনচিকার এ কিবাটো মানে আ হব ওরি জিটু শব্দ মুখরে নুফুটে হেটু কিও ফুটাবলে চেষ্টা করে কিতে ভাই শব্দ ডিঙিত লাগি বোমলৈ রূপান্তরিত হয়ে ধমক ফুটিব আর আপনি ধাবলা আঙ যাব টেক হব যিদিনা ফুটিম সিদিনা হব বাৰু এতিয়া আমি ইয়াক আমার এপার্টমেন্টর কেয়ারটেকার হিসাবে রাখিব লাগিব কেয়ারটেকার অ হয়তুই তোমার ঘর কোত বাবা জুহাটত জুহাট জুহাটতে অ হেতুই আ মু আসল ঘর জুহাটত থাকুয়া কহে মই গাঁও আচ্ছা আচ্ছা তার মানে মরেল অফ দা স্টোরি হল তোমার উপত্যকাত এই রটো নাই সাগে আছে আছে রটো মু আকো হে ফুটি উঠে এবা কি হল জানে নাই নে জানু নহয় মু তো এবা স্কুল বজ মই সা কলু কলু সা সা মু বজ সাই কি কলে জানে নাই কি কলে তেখেতে মু পাখান তো তু বজ তো ঘজা মানে মানে তোর বর জ্বর তই ঘর লে যা ও ও হয়তুই ভৰি দুটা নমাই বহি বুলি কোৱা না অ ভাইটি ভৰি দুখন নমাই লোৱা আৰামছে বহা মনে একে আও পাও মই নাহো বুলিয়ে কৈছিলো এ ৰাভা চাও মই নাহো বুলিয়ে কৈছিলো ৰাভা চাহে মোক ফোন কৰি পেলাই মাতি আনিলে ফোন বোলে তো আহিছ নাই ৰাতি নটা বজা হোৱাৰ লগে লগে ৰাভা চাহ ফোন আহি গ'ল আও তই কালি ৰাতিপুৱাই আহি ওলাবই লাগিব আহি গ'লো আৰু মানুহটো কিন্তু বৰ ভাল দেই মনটো বৰ ভাল হয় নাই কওকচোন হয় নহয় অঁ তেতিয়াহ'লে আজিৰ পৰা এই এপাৰ্টমেণ্টৰ চোৱা চিতা তুমিয়ে কৰিবা অঁ হয়তোৱে আহোঁ সেইটোৱে মানে নহয় মানে মোৰ মাজে মাজে কথাৰ লগত ওলাই যায় আৰু মই কিন্তু আপোনালোকৰ সেই পুৰণি কেয়াৰটেকাৰ যে নাই মই কিন্তু তাৰ নিচিনা নহয় সি বিল্ডিঙৰ খুটা পোতা পৰা কামটো ধান্দা কৰি আছে মই কিন্তু অহা নাই ৰাভা চাই মোক ফোন কৰি মতাৰ পিছতহে মই আহিছোঁ কিন্তু অঁ তাৰমানে আজিৰ পৰা আমাৰ কিবা দৰকাৰ হ'লে তোমাক কামত লগাব পাৰিম এইটোৱেট মানে ৰাতিপুৱা আঠটা পৰা ৰাতি আঠটালৈকে ফুল চাৰ্ভিছ বঢ়িয়া তই তে কামবিলাক ভালকৈ বুজাই দিবি আৰু বুজি নাপালে ফালা মুড়ি লগাই দিম একদম হেই মানে কি অহে বেল্টা মুড়িয়া মোক মাতিবি হ'ব দিয়ক কিন্তু আমাৰ নারায়ণৰ কি হ'ব এতিয়া সি তো মাজে মাজেহে আহে মাজে মাজে অহা মানুহ মাজে মাজে দৰমহা দিম মই অহ আপুনি অৱশ্যে ঠিক কথাই কৈছে ৰেজিষ্টাৰটো দেখাই দি তাক সকলো কথা বুজাই দে কিয় আপুনি দেখোন তাক ফ্লেটৰ সকলোৰে লগত চিনাকি হ'বলৈ পঠিয়াই দিছে কি মই পঠাইছোঁ অঁ পুৱাটো সি মোক সেই বুলিয়েই কৈছে অঁ ই চাগে ঘৰে ঘৰে গৈ এতিয়া চাহ বিস্কুট খাই ফুৰি আছে ই বাবা নিমকি টেঙৰ অ তাৰ মানে ই ঘৰে ঘৰে গৈ পেলাই লুচি ভাজি কিবাটো মানে সোৱাদ লৈ ফুৰিছে সি অকল লুচি ভাজিয়েই নহয় যোনে যি দিছে তাকেই খাই ফুৰিছে সময়ে মাতে যে ৰিঙিয়াই জীৱন যাই ভতিয়াই মিলি জুলি নাথাকিলে সদায় বিপদে নেৰিব ভাই হাই ফাই শ্ৰীমতীয়ে হাজৰিকাক টেঙাইছে ঘৰৰ সকলো কাম কৰোঁতেই যায় এয়াই জীৱন বুলি তেওঁ মানি লয় নহ'লে সংসাৰ নচলে ভাই অ বিহুৱে পূজাই বিয়াই সভায়ে জীৱন চলি যায় শান্তি এপাৰ্টমেণ্ট শান্তি এপাৰ্টমেণ্ট শান্তি এপাৰ্টমেণ্ট আমাৰ শান্তি এপাৰ্টমেণ্ট শান্তি এপাৰ্টমেণ্ট শান্তি এপাৰ্টমেণ্ট